Hey guys, good morning. Aaj ghar pra ami good morning koisu. Sonpragar. Aaj ami Sonpragar pra good morning koisu. Gute rati khua nai soku dekhise. Tar soku sa humur soku sa. Ami gari khone yate park korisu ekhon amar gari khon. Ekhon amar gari khon. কারণ ইয়াতে পার্কিংও নাই ইয়াতে রুমও নাই ইমানে মানুহ হৈ আছে এই এসপ্তাহ বোলে ইমানে মানুহ হৈ আছে আমি আহি পাইছো কি তিনটামান বজাত আৰু ৰাতি তিনটা বজাৰ প্ৰায় ৰাতিপুৱা পাঁচটা বজালৈ গাড়ীতে আছো তাৰ পিছত এই যে ৰুমটো দেখিছে এই ৰুমটো আমি ভাড়াত লৈছো আধা ঘণ্টাৰ কাৰণে তাকো নাপা ৰুম বিচাৰি বিচাৰি আধা ঘণ্টাৰ কাৰণে ভাড়াত লৈ গোটেইকেইটাই গা পা ধুইছো তাকো পাঁচশ টকা লৈছে আধা ঘণ্টাৰ কাৰণে আমাক হাজাৰ টকা হৈছিল কিবা কৈ কৈ আমি পাঁচশ টকা কৰিছো আগতে ব্ৰেকফাষ্টটো কৰিলোঁ হে কালি যে দীপৰিয়ে যে বাৰটা বজাত লাঞ্চ আৰু ব্ৰেকফাষ্ট একেলগে কৰিছিলোঁ তাৰ পিছত একোৱে হোৱা নাই ৰাতিটো এনে গ'ল গুলিয়াটো এনে গ'ল একোৱে হোৱা নাই আমি লাকি লৈ দিলো 120 চাৰিডাল মতা হয় ধুনীয়া মানে এইডাল ল'লে মানে এইডাল ল'লে কি হয় গ্ৰিপটো পাই মানে যিহেতু পাহাৰ হয় सनप्रयगर गाड़ी जा लगे गौरीकुंड रुद्राक्षर माला दीगिया तो इतने कहीं ललो एक आम भेरिफिकेशन लाइन में रखी आसो मैंने आम अनलाइन ऊल्सो देखा लगे देखा पीछे आम आग रेनकोट कितने भैया 100 रुपया आम रेनकोट किनिल कारण बरखुण एटपाल दोपाल दी से निकिनी बी भाई তলত 50 টকা আছিল ইয়াতে 100 টকা আকৌ ওপৰ নাই গাড়ী যাবই পৰা নাই লাইন দেখিছ না নাই ওপৰত আৰু বেছি হ'ব আৰে কিমান ভক্ত ভক্ত ভগৱানৰ কিমান ভক্ত আছে তো কিবাকে বহি ললো ওৰগা ওৰগা হাম লোক ছাৰ কাছে বলে ছাৰ বলে কিবাকে দৌৰি দৌৰি বহিছো দি আকৌ এখন মেইন গেট ইয়াৰ পৰা আমি খোজ কাঢ়িব লাগিব 22 কিলোমিটার বলে কয় কিন্তু 24 কিলোমিটার বলে কিমান পারো আৰু গৈ থাকি মানে কয় লাহে লাহে তো আমাৰ টিমটো আছে প্ৰণৱ ডি পাৰ্থ আহি আছে তো চাই থাকক জয় বাবা কেদারনাথ কেদারনাথ গলে আৰু এটা নিয়ম আছে এইমাত্ৰ দাদাই ফোন কৰি কৈছে গৌৰীকুণ্ডত গা ধুই যাব লাগে আৰু গা ধুব নোৱাৰিলে পানী হলেও ছটিয়াব লাগে আৰু ইয়াতে গৰম পানীও পায় ঠাণ্ডা পানীও পায় এইটো হল ঠাণ্ডা পানী আৰু এইটো হল গৰম পানী সব সবে গা ধুই আছে পুৰা ধুৱা ওলাই আছে এইটো ওই মান গৰম পানী 3 কিলোমিটার মান হল আহি আছো সেটা খুলি দিলো খালি আরে কি প্ৰবলেম খুড়াও এটা ৰাস্তাতে আহে মানুহ এটা ৰাস্তাতে যায় তো হে কাৰণে অকমান প্ৰবলেম হয় খুড়াবোৰ আহিলে বা পালকি চালকি জেনে হেবোৰ ইফালে যায় ৰাস্তাবোৰ সা কেনুকা সব খুড়া মুখুড়া প্লেন ৰাস্তা পোৱাই নাই ষ্টেপ আৰু এনেকুৱা উখুৰা মুখুৰা এনেকৈ মানে ঘোঁৰাবিলাকে বহুত ডিষ্টাৰ্ব দিয়ে মানে ঘোঁৰাকেইটা আহিলে ৰখি যাব লাগে আৰু এইবোৰ পাল্কি দি ক'ত গ'ল কেনেকুৱা পাইছা নাই নেমু পানী খাই লওঁ নেমু পানী আৰু কল খাবি নেকি বাবু কল খাবা কল এটা কল খাব পাৰি কল আৰু নেমু পানী খাই লওঁ ইয়াতে ঘোড়াবিলাকৰ দাম 3000 কয় 4000 কয় 4000 কয় জুনে দি দাম পাই কয় ও পাহাড়খন দেখিছেনে হয় লাগে ঘোড়া দিয়ার মই ধুনিয়াকৈ গৈ আছো এবাৰ তাৰ জেকেটটো মই বান্ধি লৈছো মানে ইমান গৰম জেকেট পিন্ধি যাব নোৱাৰে আৰু কষ্ট হৈছে বেগটো লৈ লৈ আৰু 15 কিলোমিটার মান আছে ভিল লাগিছে মানে অক্সিজেন কমি গৈছে পালকিত আহি আছে লৰা এজন অৱস্থা বেয়া হৈ গৈছে তো সেইকাৰণে আমি এই কপুৰ নে কৰ্পুৰ বুলি কৈ তলত চাৰিজনৰ কাৰণে চাৰিটা লৈ আহিছোঁ যেন কিবা বেয়া লাগিলে ৰুমালত লৈ কিনে শুঙিব লাগে বোলে এটা টিহত 40 টকা আমি ভাবিছিলোঁ যদি পাওঁ যাওঁতে বা আহোঁতে এবাৰ উঠিম যাওঁতে ট্ৰাই কৰিলোঁ অনলাইন বহুত চালোঁ অনলাইন লিংকে নুখুললে আৰু ইয়াতে আহি গম পালোঁ যে সব ব্লেকত চলে মানে এনে হেলিকপ্টাৰৰ দাম 5000 কবাত মানে কি তিনিটা আছে নেকি হেলিপেড কবাত 5000 কবাত 7000 অনলাইন দেখুৱা মতে কিন্তু ইয়াতে
गवर्नमेंट बस्तु अनलाइन जिन पाए तक दी लगे अनलाइन खोल ना मैं लिंक तो यूर मैं खेली मिली आसे बरखुण दी डिग रेनकोट पिंधा दी गाड़ी चलते इन गोटे 24 घंटा गाड़ी चलते तार टोपनी हुआ ना भगर लगे डे मैं रखी रखी मैं ला लाइस प्रणव बोल बरफर पहाड़ देखी देखीसे ने केदारनाथ तक गई आसो इतना किसान शर्टकाट आज रास्ता यू रास्ते गई ऊपर जा देखीसे ने ऊपर जा शर्टकाट पा तो शर्टकाट मारी चाओ कि दूर आगुआ डिरेक्ट जम एनार्जी शेष हो गई से पारा ना सब लेतरा तल तो चुआस लेतरा सब भगर लगे फील न फील तो हुआ ना भगर मैं भगवान भगवान हेरी आसे न मन जे दर्शन कर भगर तो एकदम लगा ना बाबू जल्दी बहुत भगर लगे जो कल शुभले पा ना मोर बहुत बेहद लगे ठंडा बहुत ही बेसि ठंडा मैं पिंधि ललो स्वेट शर्ट तो डी जेगे पिंधिले और मेपत देखा मैं दुघंटा आए 35% मान आखिर जब लगे और ना पूरा देखी ने पूरा एक नेदेखा हो गए सब अंधारते जुई पाल जुई हाथ सब पूरा ठंडा हो गई दादा जनी पूरा फ्रीते सबके जुई पुआई ऊपर देखी ने अक तलत नामिले मंदिर तो पा पमे और डेर दु कोमीटर आखिर जब लगे इतना ऊपर लाइट जो चलि कि कम और कि भल लगे बाबार ऊर एकदम मैं मन तो पवित्र पवित्र हो गए सकोरे कारण प्रार्थना करम सकोरे भल हम इतना जा प्रथम होटेल रूम बुकिंग गए भगर लगे तो आज भिडि इनते सामरलो नेक्स्ट भिडि मंदिर दर्शन हम अपने सब जो चेनेल नतुन सबसक्राइब कर भिडि भल लगे लाइक कर दी बाय।